এজন কণ কণ শিশু, লগতে আছে এজন বিশেষ ব্যক্তি। ব্যক্তিগৰাকীয়ে শিশুকেইগৰাকীক লৈ ঘূৰি ফুৰিছে টংলা চহৰত। ৰাইজৰ দৃষ্টি নিবদ্ধ এইগৰাকী বিশেষ ব্যক্তিৰ ওপৰত। শিশুসকলৰ সৈতে চলিছে তেখেতৰ মত বিনিময়। পিছে কোন আৰু কি পৰিচয় এই বিশেষ ব্যক্তিগৰাকীৰ? পিছে ৰব, তেওঁ হৈছে ওদালগুৰিৰ হাতীগড় চাহ বাগিচাৰ অৱসৰপ্ৰাপ্ত শ্ৰমিকৰ সন্তান তথা বি টি আৰৰ কাৰ্যবাহী সদস্য সঞ্জিত তাঁতি। হয়, সদায় কিছু ব্যতিক্ৰম চিন্তাধাৰাৰে কাম কাজ কৰি ভাল পোৱা জনপ্ৰতিনিধিগৰাকীৰ আজি উপজা দিন। নিজ সমষ্টিৰ প্ৰায় 70ৰো অধিক অনাথ আৰু দুখীয়া ল'ৰা ছোৱালীৰ সৈতে নিজৰ উপজা দিনটো উদযাপন কৰা দেখিবলৈ পোৱা যায় জনপ্ৰতিনিধিগৰাকীক। জন্মদিনৰ লগত সংগতি ৰাখি পূজা উপলক্ষে শিশুকেইগৰাকীক তেওঁলোকৰ মনে বিচৰা ধৰণে নতুন সাজ পোছাক প্ৰদান কৰাৰ লগতে তেওঁলোকে তৃপ্তিৰে দুপৰীয়াৰ এসাঁজ অন্ন খুৱাই ব্যতিক্ৰম হিচাপে নিজৰ উপজা দিনটো উদযাপন কৰে তেখেতে। তেখেতৰ মহানুভৱতাৰ ফলত এইসকল শিশুৰ মুখত হাঁহি বিৰিঙিছে বুলি তেখেতৰ শুভচিন্তকসকলে জনায়। তেখেতৰ আজিৰ পবিত্ৰ দিনটোত আমাৰ ফালৰ পৰাও জনাইছো অযুত শুভেচ্ছা আৰু শুভকামনা। আজি আমাৰ BTR EM আমাৰ ননাই চেখা সমষ্টিৰ MCLA সন্মানীয় সঞ্জীৱ কান্তি ডাঙৰীয়াৰ আজি জন্মদিন। আৰু সেই জন্মদিন উপলক্ষে তেখেতে এই তেখেতৰ সমষ্টিত বহুত দুখীয়া ঘৰৰ, মানে গৰীব ঘৰৰ যিমান ল'ৰা ছোৱালী আছে, তো যথেষ্ট 60%তকৈও অধিক সংখ্যক ল'ৰা ছোৱালী তেখেতে আজি টংলালৈ আনি ইয়াতে এই কিছুমান নতুন বস্ত্ৰ কিনিছে পূজা উপলক্ষে। আৰু লগতে সেই কণ কণ ল'ৰা ছোৱালীহঁতক তেখেতে এখন সুন্দৰ হোটেলত নি এসাঁজ খুৱাইছে আৰু তেখেতসকলৰ লগত সুন্দৰভাৱে মত বিনিময় কৰিছে। আৰু একচুৱেলি আমাৰ সকলোৰে ভাল লাগিছে, আৰু গোটেই ল'ৰা ছোৱালী যিমানখিনি আছে তাৰ ভিতৰত কিছুমান চকুৰে দেখা নাপায় বা এনেকুৱাও আছে বা ভালকৈ চলা ফুৰা কৰিবও নোৱাৰে। তো তেখেতসকলেও বহুত উৎসাহিত আছে আৰু বহুত ভাল পাইছে। আজি ছাৰৰ, আমাৰ EM সঞ্জিত তান্তি ছাৰৰ জন্মদিনত তেখেতসকলে বহুত ধন্যবাদ জ্ঞাপন কৰিছে আৰু তেখেত উৎসাহিত হৈছে ল'ৰা ছোৱালীসকল। আমাৰ ননেশ্বৰ সমষ্টিৰ হয় গোটেইখিনি ল'ৰা ছোৱালী, আৰু তেখেতসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰতো তেখেতে যথেষ্টখিনি ল'ৰা ছোৱালীৰ দায়িত্বও লৈছে আৰু সেই হিচাপে পালন কৰি গৈ আছে। আৰু আজি ল'ৰা ছোৱালীসকলকো সুধিছে কাৰোবাৰ কিবা অসুবিধা হৈছে নেকি পঢ়া শুনাৰ ক্ষেত্ৰত, গতিকে ছাৰে সম্পূৰ্ণ বুজ লৈছে তেওঁলোকৰ পৰাও। হয়, একচুৱেলি যিখিনি ল'ৰা ছোৱালীৰ লগত ছাৰৰ মত বিনিময় কৰিছে বহুত ভাল লাগিছে, আৰু ল'ৰা ছোৱালীখিনিও বহুত উৎসাহিত হৈছে আৰু ভাল পাইছে, কাৰণ সিহঁতৰ একচুৱেলি যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে এসাঁজ খোৱাৰ কাৰণে বা এই এখন কাপোৰ লোৱাৰ ক্ষেত্ৰত বহুত চিন্তা কৰিবলগীয়া তেখেতসকলৰ মাক দেউতাকে। ঠিক তেনেকুৱা ক্ষেত্ৰত আমাৰ সন্মানীয় EM মহোদয়ে আজি পূজাৰ প্ৰাকমুহূৰ্ততে, দুৰ্গা পূজাৰ প্ৰাকমুহূৰ্ততে তেখেতসকলক কিছু হ'লেও বস্ত্ৰ প্ৰদান কৰিছে আৰু সেইখিনিক তেখেতসকলে বহুত উৎসাহিত হৈছে। আৰু তেওঁলোকে বাহিৰা এনেকুৱা হোটেলত কোনোদিন খোৱা নাছিলে আৰু আজি খাই তেখেতসকলেও বহুত ভাল পাইছে ল'ৰা ছোৱালীসকলেও।